হেল্ল' ৰিৱান, আজি মই ৰাতিপুৱা কেইটামান ট্ৰেডছ দিছিলোঁ মোৰ টেলিগ্ৰাম চেনেলত। মই ইয়াতে আজি মোৰ ভিউ অলপমান পজিটিভ আছিলে বেংক নিফটিৰ চাই কিনে। আৰু আজিকালি বেংক নিফটি মোক সঁচাকৈ অলপমান বেয়া পোৱা হৈছে। এনালাইচিছ যি কৰোঁ উল্টা হৈ যায়। আজিকালি বেংক নিফটি মোৰ গাৰ্লফ্ৰেণ্ডৰ নিচিনা বিহেভ কৰিব ধৰিছে। মই ইবা ধৰিব পৰা নাই মোৰ মাৰ্কেটৰ। চ' একো নাই। চ' সেইকাৰণে মই আজি ৰাতিপুৱা কেইটামান ট্ৰেডছ এইটো লছত গৈছে, আকৌ ট্ৰেড এটা লৈ কিনে এইটো ৰিকভাৰ কৰি দিছোঁ। চ' এইটো 31 টকা এটা চাণ্ডাৰ দি দিছোঁ মই মাৰ্কেটত। বাট চাওক, মাৰ্কেটত মই আজি অলপমান জানি বুজি মই সৰু কোৱান্টিটি লৈ আছিলোঁ, কাৰণ মই জানো ইমান কনফিডেঞ্চ পোৱা নাছিলোঁ মাৰ্কেটত। সেইকাৰণে মই ৰাতিপুৱা টেলিগ্ৰামত কৈ আছিলোঁ যে আপোনালোকে ষ্টপ লছটো ট্ৰেইল কৰি গৈ থাকক, মাৰ্কেট মে বি এটা ফল দি দিব পাৰে। ঠিক আছে, তো এই বস্তুটো কেতিয়া মই আইডেণ্টিফাই কৰিছোঁ বস্তুটো চাওক, ইয়াতে মাৰ্কেটৰ এটা ইম্পৰ্টেণ্ট আজি মাৰ্কেট চাওক, আজি মাৰ্কেট আপোনাৰ ইয়াতে খুলিছে, গেপ আপ খুলি কিনে ওপৰত গৈছে। চ' ইয়াৰ পৰা ৰেজিষ্টেঞ্চ লৈ কিনে মাৰ্কেট তলত আহিছে। অ'কে, চ' মাৰ্কেটে ফাৰ্ষ্ট ছাপৰ্ট ইয়াতে লৈছে, আকৌ তলত আহিছে, আকৌ ইয়াৰ পৰা ছাপৰ্ট লৈ কিনে আকৌ এইটো হাই যেতিয়া অলমষ্ট আহিছে, তো মই ইয়াতে দিছোঁ বাই কৰিবৰ কাৰণে। চ' মই ইয়াতে কিয় এইটো ছাপৰ্ট ইম্পৰ্টেণ্ট মানি আছিলোঁ, কাৰণ চাওক নেক্সট দিনা তাৰ আগদিনাখন মাৰ্কেটৰ প্ৰিভিয়াছ ছাপৰ্টছ এটা আমি দেখি আছোঁ ইয়াতে, যে মাৰ্কেটে ইয়াতে ৰেজিষ্টেঞ্চ লৈছিলে। চ' এতিয়া এইটো ছাপৰ্টৰ ৰ'ল প্লে কৰিব পাৰে। চ' মোৰ বেছি ডাঙৰ ইমান টাৰ্গেট নাছিলে, বাট মোৰ সৰু সুৰা এটা টাৰ্গেট আছে, এটলিষ্ট ডে হাইলৈকে এটা টাৰ্গেট আছিলে, বাট এইটো কাম কৰা নাই। বাট এনিৱেজ মই লাষ্টৰ এণ্ডিঙৰ পিনে আকৌ এটা ট্ৰেড দিছিলোঁ মই পুট ছাইডৰ, যেতিয়া মাৰ্কেটে আপোনাৰ এইটো লেভেলৰ ব্ৰেকডাউন দি দিছে, যেতিয়া এইটো ব্ৰেক কৰি কিনে আকৌ যেতিয়া ৰিটেষ্ট কৰি কিনে যেতিয়া দিছে, মই ইয়াতে আপোনাৰ পুট বাই কৰিব দি দিছিলোঁ টেলিগ্ৰামত। এইটো আপোনাৰ ডাঙৰ এটা ডাঙৰ ফল দিছে। মইতো ইমান ডাঙৰ ফল নিজে কেটচ কৰা নাই, মই সৰু সুৰাতে ওলাই গৈছোঁ, কাৰণ মোৰ ফাৰ্ষ্ট অফ অল এটা ষ্টপ লছ মোৰ হিট হৈ গৈছিল ৰাতিপুৱা। চ' আৰু মই বেছি কোৱান্টিটি লোৱাও নাই, একদম কম কোৱান্টিটি, ইচ্ছাও নাছিল আজি মোৰ একচুৱেলি ট্ৰেড কৰিবলৈ, কাৰণ মাৰ্কেট ৰাতিপুৱাৰ পৰা মই যেতিয়া একদম চাইডৱেজ চপি হৈ আছে, মই ভাবিছিলোঁ ইয়াতে যদি মাৰ্কেট এটা মমেণ্টাম দিয়ে দেন মই মোৰ কোৱান্টিটি চাইজ বঢ়াম। চ' এইটো এটা লেচন হয়, যেতিয়া আপোনাৰ কোৱান্টিটি চাইজ যদি আপোনাৰ বেছি হয়, বা আপোনাৰ যদি আপোনাৰ ছাপ'জ যে মাৰ্কেট আপোনাৰ কনফিডেঞ্চ নাই যে মাৰ্কেট যাব লাগে, দেন আপুনি সদায় কোৱান্টিটিটো কমকৈ ৰাখিব, যাতে লছো যদি হয় সৰু সুৰা লছ হওক। ঠিক আছে, মেইন প্ৰায়ৰিটি আপোনাৰ ট্ৰেডটো ছাকচেছফুল হওক নহওক, এইটো একো লেনা দেনা নাই। বাট মেইন হৈছে আপোনাৰ ৰিস্ক মেনেজমেণ্ট বা আপোনাৰ কেপিটেল মেনেজমেণ্টটো যদি আপোনাৰ ভালকৈ কৰি দিয়ে, আপুনি যদি কম কেপিটেল লয়, তেন আপোনাৰ ইমান এটা ভয় নালাগে যদি আপুনি ট্ৰেডটো লয়। চ' সেইকাৰণে মই ইমান বেছি কোৱান্টিটি লোৱা নাই। মই ভাবিছিলোঁ যদি মোৰ ট্ৰেড মোৰ ছাকচেছ মোৰ ডাইৰেকশ্যনত যদি যায়, তেতিয়াহে মই মোৰ কোৱান্টিটি এড কৰিম। চ' এতিয়া চাওক, মাৰ্কেটে আপোনাৰ ইয়াতে ফল দিছে, আৰু ইয়াতে আপোনাৰ ডাবল বটম টাইপ এটা পেটাৰ্ণ ক্ৰিয়েট কৰিছে। এইটো ফাৰ্ষ্ট বটম, এইটো ছেকেণ্ড বটম, ডাবল বটম এটা ডব্লিউ শ্বেপৰ পেটাৰ্ণ বনাই কিনে ৰিকভাৰী কৰি আছে। চ' এতিয়া আমাৰ কাৰণে মেজৰ লেভেল হৈছে এইটো 51,400 আমাৰ কাৰণে হৈছে ভেৰি ষ্ট্ৰং ছাপৰ্ট লেভেল। কিয়? কাৰণ এইটো হৈছে এটা আপোনাৰ চাওক, ইয়াতে আপোনাৰ ট্ৰেণ্ড লাইনৰো ছাপৰ্ট পাই আছে, প্লাছ ইয়াতে আপোনাৰ এটা হৰাইজেণ্টেলৰো ছাপৰ্ট আছে। এইটো এটা ষ্ট্ৰং ছাপৰ্ট হয়। যদি মাৰ্কেট আপুনি কালি যদি এইটো লেভেলৰ তলত যদি দেখি পাইছে, ডাইৰেক্ট শ্বৰ্ট কৰক। আপুনি ফাৰ্ষ্ট টাৰ্গেট আপোনাৰ এইখিনি হ'ব 51,200 লেভেল। অ'কে, চ' এইটো হৈছে আমাৰ এনালাইচিছ বেংক নিফটিৰ কাৰণে। আমি ইয়াতে বাইং তেতিয়াহে কৰিম যেতিয়া মাৰ্কেটে আপোনাৰ প্ৰিভিয়াছ হাই ব্ৰেক কৰিব, এইবোৰ হাইজ যেতিয়া মাৰ্কেটে ব্ৰেক কৰি কেনে ওপৰত যাব, দেন আমি ডেফিনেটলি এইটো ফাৰ্ষ্ট টাৰ্গেট ল'ব পাৰোঁ, বা এইটো আমি টাৰ্গেট হিচাপে ল'ব পাৰোঁ। চ' এইবোৰ মোৰ লেভেলছ ড্ৰ কৰা আছে 52,300, তো আপুনি এইবোৰ চাই ল'ব পাৰে। ঠিক আছে, চ' এতিয়া যদি মই নিফটিৰ কথা কওঁ, নিফটি আপোনাৰ আজি ৰাতিপুৱা গেপ আপ খুলি কিনে এটা ফল এটা দিছে, ফল দি কিনে এক্সেক্টলি এইটো আমাৰ যোনটো ৰেজিষ্টেঞ্চ লেভেল আছে, এতিয়া এইটো পইণ্টৰ পৰা মাৰ্কেটত ছাপৰ্ট লৈ আছে। অ'কে, চ' ছাপৰ্ট যিটো লৈ আছে, মে বি ইয়াৰ পৰা আকৌ বাইং আহিব পাৰে। তো আমাৰ কাৰণে এতিয়া এই ছাপৰ্ট লেভেলটো বহুত বেছি ইম্পৰ্টেণ্ট হ'ব। যদি মাৰ্কেটে এই ছাপৰ্ট লেভেলটো যদি ব্ৰেকআউট দি দিছে, দেন আমি ডেফিনেটলি ইয়াৰলৈকে এটা ফল আকৌ দেখিব পাৰিম আমি কালি। চ' এতিয়া চাওক, মাৰ্কেটত আপোনাৰ লছ হ'ব, প্ৰফিট হ'ব। চ' আপুনি এইটো কেতিয়াও আপোনাৰ ইম'চনেলি যাতে এইটো কেতিয়াও এফেক্ট নহয় বস্তুটো। অ'কে, কাৰণ আপুনি এইটো বস্তু একচেপ্ট কৰি ল'ব যে মোৰ ট্ৰেডছ যোনবোৰ আছে, এইটো মোৰ ডাইৰেকশ্যনত যাবও পাৰে, নাযাবও পাৰে। যেতিয়া আপুনি ট্ৰেডটো লয়, আপুনি মাইণ্ডত আপুনি বিলিভটো ৰাখি ল'ব যে মে বি এইটো ষ্টপ লছ হিট হ'ব। চাওক, চবেই খোজে যে তাৰ ট্ৰেডটো ছাকচেছফুল হওক, বা চবেই খোজে যে আজি মোৰ কিবা এটা প্ৰফিট হওক। বাট আপুনি বহিব এনেকৈ লাগিব যে আপোনাৰ যদিও ষ্টপ লছ হিট হয়, আপোনাৰ একো প্ৰব্লেম নহয়, বুজি পাইছে? চ' সেইটো যদি আপুনি মাইণ্ডছেটটো বিল্ড আপ কৰি লয়, দেন আপোনাৰ অলপমান প্ৰচেছটো ইজি হৈ যাব। ঠিক আছে, আই হোপ আপোনালোকে ভিডিঅ'জবোৰ চাই আছে মোৰ, আই হোপ আপোনালোকে বুজি পাই আছে, আৰু মই আশা কৰোঁ যে মই কিবা এটা ভেলিউ এড কৰি আছোঁ আপোনাৰ লাইফত। চ' ডেটছ অল ফৰ টুডে। আৰু যদি কিবা বেলেগ আপডেটছ থাকে, যদি মই কিবা ক'ব বিচাৰোঁ, দেন মই ডেফিনেটলি আপোনালোকক মই আপডেট কৰি দিম। অ'কে, চলো, থেংক ইউ।